বন্ধু বান্ধৱীসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ দুহেজাৰ একৈছ বৰ্ষত যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ ফাইনেল পৰীক্ষা দিব সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে আহি গৈছে এটা সুখবৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা দুহেজাৰ একৈছ বৰ্ষৰ মাৰ্চত পাতিব পৰীক্ষাৰ কেন্দ্ৰত থাকিব এই বহুকেইটা ব্যৱস্থা আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ তৰফৰ পৰা জনোৱা হৈছে যে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা মাৰ্চৰ প্রথম সপ্তাহত অনুষ্ঠিত হ'ব পৰীক্ষা পৰিচালনা কৰিবলৈ গঠন কৰা হৈছে উচ্চ স্তৰৰ কমিটি কৰোণা মহামাৰীৰ বাবে বাৰুকে ক্ষতিগ্ৰস্ত হোৱা পাঠদানৰ বাবে এইবাৰ ত্ৰিছ শতাংশ পাঠ্যক্ৰম হ্ৰাস কৰি পৰীক্ষা অনুষ্ঠিত কৰা হ'ব কয় যে পৰীক্ষা স্বচ্ছভাৱে অনুষ্ঠিত কৰাৰ বাবে শিক্ষা সংসদে লৈছে আন কেইবাটাও পদক্ষেপ এই অনুযায়ী শিক্ষা সংসদে প্ৰতিটো পৰীক্ষা কেন্দ্ৰৰ চৌহদত সুচ্ছ দেৱালৰ লগতে ওচৰৰ চিকিৎসা কেন্দ্ৰ ডাকঘৰৰ লগতে কেন্দ্ৰত চি চি টিভি কেমেৰা ৰখাৰ বাবে নিয়ম কৰা হৈছে এই নিয়মৰ বাহিৰত থকা কেন্দ্ৰই এইবাৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ সুযোগ নাপাব বুলি সদৰি কৰিছে শিক্ষা সংসদৰ সচিব ডক্টৰ ৰমেশ চন্দ্ৰ চুতীয়াই লগতে কোৱা হয় যে আনহাতে চিবিএছৰ দশম আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা সূচী প্ৰকাশ কৰা হৈছে একত্ৰিছ ডিচেম্বৰত ইয়াত কৈছে সেই অনুযায়ী এই বছৰৰ চাৰি মেৰ পৰা দহ জুনলৈকে অনুষ্ঠিত হ'ব পৰীক্ষা আৰু ফলাফল দিয়া হ'ব পোন্ধৰ জুলাইত সংবাদমেলত এই কথা ঘোষণা কৰে কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ৰমেশ চন্দ্ৰ পোখৰিয়ালে চি বি এছ চি পৰীক্ষা চাৰি মেৰ পৰা আৰম্ভ হ'ব আৰু হাই ছেকেণ্ড আছাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ যিটো ফাইনেল পৰীক্ষা সেই ফাইনেল পৰীক্ষা দ্বিতীয় নম্বৰ খবৰটো হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ কৰ্মচাৰীসকলৰ বাবে আহি গৈছে এটা সুখবৰ আঠ ঘণ্টাতকৈ অধিক সময় কৰ্মচাৰীক কামত খটুৱালে দিব লাগিব এতিয়াৰ পৰা দুগুণ দৰমহা কোৱা হয় যে দুহেজাৰ একৈছ বৰ্ষতো আৰম্ভ হোৱাৰ পাকখনত কৰ্মচাৰীলৈ এক সুখবৰ বাৰ্তা প্ৰেৰণ কৰিছে কেন্দ্ৰীয় চৰকাৰে কোনো প্ৰতিষ্ঠানে কৰ্মচাৰীক আঠ ঘণ্টাতকৈ অধিক সময় কামত ঘটোৱাব নোৱাৰিব কৰ্মচাৰীক কৰা শোষণৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণৰ সিদ্ধান্ত লৈছে কেন্দ্ৰীয় চৰকাৰে দুহেজাৰ একৈছৰ এপ্ৰিল মাহৰ পৰা এই নিয়ম আইন প্ৰযোজ্য হোৱাৰ সম্ভাৱনা আছে আঠ ঘণ্টাতকৈ অধিক সময় কৰ্মচাৰীক কামত নিয়োজিত কৰিলে প্ৰতিষ্ঠানে দুগুণ দৰমহা এতিয়াৰ পৰা ইতিমধ্যে এই ক্ষেত্ৰত সেউজ সংকেত দিছে কেন্দ্ৰীয় চৰকাৰে লক্ষণীয় বিষয়টো হৈছে যে আঠ ঘণ্টা কাম কৰাৰ পিছত যদি কৰ্মচাৰীক অতিৰিক্তভাৱে পোন্ধৰ মিনিটকৈও সময় কোনো প্ৰতিষ্ঠানে কামত খটুৱায় তেন্তে দিব লাগিব দিনটোৰ দুগুণ দৰমহা এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে নতুন আইন প্ৰণয়নৰ বাবে সাজু হোৱা বুলি এটা সূত্ৰই সদৰি কৰিছে স্ম্তব্য যে বহু ব্যক্তিগত প্ৰতিষ্ঠান কৰ্মচাৰীয়ে আঠ ঘণ্টাতকৈ অধিক সময় খটোৱাৰ অভিযোগ উদযাপন হৈ আহিছে বিভিন্ন সময়ত উদ্যোগ কাৰখানাসমূহত শ্ৰমৰ শোষণক কেন্দ্ৰ কৰি দেশত বিক্ষোভৰ সৃষ্টি হৈছে এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে যদি শোষণ ঘোষণা কৰা অনুসৰি আন প্ৰণয়ন কৰে তেন্তে বহু কৰ্মচাৰী উদ্যোগ আজিৰ তৃতীয় নম্বৰ খবৰটো হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ সমগ্ৰ অসমবাসীৰ বাবে আহি গৈছে এটা সুখবৰ ৰাজ্যৰ প্ৰতিটো পৰিয়াললৈ নিম্নতম এটাকৈ চাকৰি দিয়া হব লগতে ন্যায় আঁচনিৰ অধীনত বি পি এল পৰিয়াললৈ মাহে সাত হেজাৰ পাঁচশ টকাকৈ দিয়া হব দুহেজাৰ একৈশত ক্ষমালৈ আহিলে কংগ্ৰেছে কৰিব এই পাঁচটা কাম কোৱা হৈছে দুহেজাৰ একৈছৰ নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান মাহ বাকী নিৰ্বাচনৰ বাবে এতিয়া পূৰ্ণ পৰ্যায়ত প্ৰস্তুতি চলাইছে অসম প্ৰদেশ কংগ্ৰেছে তাৰ মাজতে নতুন বছৰৰ প্ৰথমটো দিন সংবাদমেল সম্বোধন কৰি বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপণ বৰাই দুহেজাৰ একৈছত কংগ্ৰেছ দল ক্ষমতালৈ আহিলে প্ৰথমতে ৰাজ্যৰ পাঁচটা প্ৰধান সমস্যাৰ সমাধানৰ বাবে আগবাঢ়িব কংগ্ৰেছ দলটোৱে ইতিমধ্যে বিশ অৰ্থনীতিবিদৰ পৰামৰ্শ অনুসৰি এই দিশত প্লেন প্ৰস্তুত কৰিছে দলটোৱে এক নম্বৰতে কোৱা হয় যে এশ বিশ ইউনিটলৈকে বিনামূলীয়া কৰিব বিদ্যুৎ মাচুল ইয়াৰ ফলত ৰিপুণ বৰাৰ মতে মধ্যবিত্ত আৰু নিম্ন মধ্যবিত্ত পৰিয়ালে পাব সকাহ দ্বিতীয় নম্বৰত ঘোষণা কৰি কয় যে ৰাজ্যৰ প্ৰতিটো পৰিয়াললৈ নিম্নতম এটাকৈ চাকৰি দিয়া হ'ব বৰ্তমান নিবনুৱাৰ সমস্যাই জুৰুলা কৰিছে ৰাজ্যখনক গতিকে কংগ্ৰেছ চৰকাৰৰ শাসনলৈ আহিলে ৰাজ্যৰ প্ৰতিটো পৰিয়াললৈ নিম্নতম এটাকৈ ব্যক্তিগত হওক বা চৰকাৰী চাকৰি প্ৰদান কৰিব এই কথা ঘোষণা কৰিছে ৰিপুণ বৰা ৰিপুণ বৰাৰ মতে ৰাজ্যত বৰ্তমান খালী হৈ আছে প্ৰায় এক লাখ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদ তৃতীয় নম্বৰত গহনা কৰি কয় যে কংগ্ৰেছ চৰকাৰৰ ক্ষমতালৈ আহিলে মাফ কৰিব কৃষি ঋণ যিসকলে কৃষি ঋণ লৈছিল সেইসকলক মাফ কৰি দিয়া হ'ব ইতিমধ্যে কংগ্ৰেছ শাসিত ৰাজ্যত কৃষি সীমা ঋণ মাফ কৰি দিয়া হৈছে

পৰিয়াল বি পি এলৰ পৰা এ পি এললৈ উন্নত নোহোৱা পৰ্যন্ত এই দণ্ডৰাশি পাই থাকিব আজি চাৰি নম্বৰ খবৰটো হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ যিসকলৰ ঘৰত ৰন্ধন গেছ আছে সেইসকলৰ বাবে আহি গৈছে এটা ডাঙৰ খবৰ নতুন বছৰৰ পৰা ৰন্ধন গেছৰ চিলিণ্ডাৰৰ নিয়ম সলনি জানি লওক কি কি সলনি হৈছে কৈছে যে নতুন বছৰ সাধাৰণ জীৱনৰ বহুত তো বহু পৰিৱৰ্তন আহিব বুলি ধাৰণা কৰা হৈছে আৰু ইয়াৰ প্ৰভাৱ প্ৰত্যক্ষভাৱে পৰিব সাধাৰণ নাগৰিকৰ ওপৰত সূত্ৰৰ খবৰ অনুসৰি গেছ চিলিণ্ডাৰৰ ক্ষেত্ৰত বহু নিয়ম সলনি কৰাৰ সম্ভাৱনা আছে অনুমান কৰা হৈছে যে অতি শীঘ্ৰে এল পি জি চিলিণ্ডাৰৰ দাম প্ৰতি সপ্তাহত ৰিভাইজ কৰা হ'ব ডিচেম্বৰ মাহত এল পি জি চিলিণ্ডাৰৰ দাম প্ৰায় এশ টকা বৃদ্ধি পালে কোৱা হৈছে ডিচেম্বৰ মাহতে এল পি জি চিলিণ্ডাৰৰ দাম দুবাৰকৈ ৰিভাইজ কৰা হৈছে প্ৰথমতে এক ডিচেম্বৰ আৰু দ্বিতীয়বাৰে ষোল্ল ডিচেম্বৰত আন্তৰ্জাতিক ৰাজ্যিক বজাৰত তেলৰ দাম আৰু ফৰেন এক্সেঞ্জ ৰেডৰ ওপৰত নিৰ্ভৰ কৰি এল পি জি চিলিণ্ডাৰৰ দাম নিৰ্ধাৰণ কৰা হয় সূত্ৰৰ খবৰ এতিয়াৰ পৰা প্ৰতি সপ্তাহত এল পি জি গেছ চিলিণ্ডাৰৰ দাম প্ৰতি সপ্তাহত ৰিভাইজ কৰা হ'ব কিন্তু এই পৰ্যন্ত এই সন্দৰ্ভত চৰকাৰৰ বাবে কোনো কথা জনোৱা হোৱা নাই হয় যে পেট্ৰল ডিজেলৰ দাম যিদৰে প্ৰতিদিনে পুৱা ছয় বজাত সলনি কৰা হয় ঠিক একেদৰে গেছ চিলিণ্ডাৰৰ দাম সলনি কৰা হ'ব পাৰে প্ৰতি পিছৰ নম্বৰ খবৰটোৱে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ এটা ডাঙৰ খবৰ বিশ্বৰ প্ৰথম কৰোণা ভেকচিন হিচাপে ফাইজাৰক স্বীকৃত দিলে বিশ্বৰ স্বাস্থ্য সংস্থাই কোৱা হয় যে ভাল খবৰৰ আৰম্ভণি নতুন বছৰৰ ফাইজাৰৰ ভেকচিনক বিশ্বৰ প্ৰথম জৰুৰীকালীন ব্যৱহাৰৰ অনুমতি পত্ৰ দিলে বিশ্ব স্বাস্থ্য সংস্থাই অৰ্থাৎ তৃতীয় বিশ্বৰ অন্তৰ্গত দুখীয়া দেৱসমহ শীঘ্ৰেই লাৰ ভচিনোতে কোনো ভেকচিনৰ অনুমতি পত্ৰ দিয়ে সেই দেশৰ নিয়মক সংস্থাই কিন্তু দৰিদ্ৰ তথা আন্তঃগাঁথনিবিহীন দেশসমূহে অধিকাংশ নিৰ্ভৰ কৰে বিশ্ব স্বাস্থ্য সংস্থাৰ অনুমোদনৰ ওপৰত হয় যে বিশ্ব স্বাস্থ্য সংস্থাৰ ফালৰ পৰা বৃহস্পতিবাৰে নিশা জনোৱা হৈছে যে ফাইজাৰ এন বায়েকৰ ভেকচিন নিৰাপত্তা আৰু কাৰ্যকাৰিতাৰ ক্ষেত্ৰত যে মাৰ্কিন যুক্তৰাষ্ট্ৰ ব্ৰিটেইনসহ ইউৰোপীয়ান ইউনিয়নৰ ইউনিয়নৰ বহু দেশে এই ভেকচিন ব্যৱহাৰ কৰিবলৈ পিছৰ নম্বৰ খবৰটো হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ বছৰৰ শেষত অসমৰ এইসকল কৰ্মচাৰীলৈ সুখবৰ জনালে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোৱা হৈছে এন এইচ এম আৰু সৰ্বশিক্ষাত কৰ্মত কৰ্মচাৰীসকলৰ বাবে আহি গৈছে এটা ভাল খবৰ এতিয়াৰ পৰা দহ বছৰ চাকৰি কাল সম্পূৰ্ণ কৰা লোকসকলৰ ষাঠি বছৰ বয়সলৈকে চাকৰি নিশ্চয়তা লাভ কৰিব ইয়াৰ লগতে নিয়মীয়া চৰকাৰী কৰ্মচাৰীৰ দৰে নৈমিত্ৰিক ছুটী আৰ্জিত ছুটী প্ৰসৱকালীন ছুটীকে ধৰি সকলো ছুটি লাভ কৰিব কয় যে সদনৰ প্ৰশ্নোত্তৰ কালত এক প্ৰশ্নৰ উত্তৰত স্বাস্থ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ অধীনত তিৰান্নব্বৈ জন ঠিকাভিত্তিক কৰ্মচাৰী আছে তদুপৰি তেওঁ তিৰাশিশজন কৰ্মচাৰী অস্থায়ীভাৱে কৰ্মৰত অভিযান সঞ্চালক কাৰ্যবাহিনী সঞ্চালক আৰু বিত্ত সঞ্চালক পদৰ বাহিৰে সকলো কৰ্মচাৰীয়ে অস্থায়ী অস্থায়ী কৰ্মচাৰীসকলৰ চাকৰি নিয়মীকৰণৰ বাবে চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই যদিও স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগে চৰকাৰী কৰ্মচাৰীসকলে লাভ কৰা নৌমেট্ৰিক আদি প্ৰদান কৰা আৰু যিসকল কৰ্মচাৰী দহ বছৰ কাৰ্যকল্প হৈছে তেওঁলোকৰ চাকৰি প্ৰতি বছৰে পাৰদৰ্শিতা মূল্যায়ন কৰাৰ ভিত্তিত কাৰ্যকাল ষাঠি বছৰৰ বয়স পৰ্যন্ত নিশ্চিতকৰণৰ প্ৰস্তাৱ ৰাজ্যিক কেবিনেটে গ্ৰহণ কৰিছে কয় যে কোনো কাৰণত এন এছ এম বন্ধ হৈ গ'ল হলেও সিসকল কৰ্মচাৰীৰ দা দৰমহাৰ দায়িত্ব চৰকাৰে নিয়োজিত হব এই সম্পৰ্কত অহা দহ পোন্ধৰ দিনত আনুষ্ঠানিক জাননী প্ৰকাশ পাব সৰ্বশিক্ষাৰ কৰ্মচাৰী